নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই এজকে তোমালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'খনত আলোচনা কৰিম তোমালোকৰ পঞ্চম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিখনৰ লেসন নম্বৰ 10 হেন্স দি ৰিয়েল হিৰো এইটোৰে অসমীয়া অনুবাদ অৰ্থাৎ এছামিজ ট্ৰেন্সলেশ্যনখিনি মই আজিৰ এই ভিডিঅ'ত আলোচনা কৰিম। তোমালোকে ভিডিঅ'খন স্কিপ নকৰি সম্পূৰ্ণ চাবা আৰু যদি বুজি পোৱাত কিবা অসুবিধা হয় তোমালোকে মোক কমেণ্টত জনাবা আৰু যদি ভাল লাগে এটা লাইক কৰিবা আৰু পাৰিলে বন্ধু বান্ধৱীলৈও শ্বেয়াৰ কৰি দিবা। যিয়ে নহওক আহাচোন আমি দেৰি নকৰি আজিৰ ভিডিঅ'খন আৰম্ভ কৰোঁ। ইয়াত আমাৰ পাঠটোৰ নাম দিছে হেন্স দি ৰিয়েল হিৰো আৰু আমাৰ ইয়াৰ প্ৰথম শাৰীত আছে যে ইট ইজ দ্য ষ্টৰী অফ এ চিনচিয়াৰ এণ্ড অবিডিয়েণ্ট বয়। অৰ্থাৎ ইয়াত কৈছে যে এইটো এজন অতি সাৱধানী আৰু বাধ্য ল'ৰাৰ গল্প। অৰ্থাৎ চিনচিয়াৰ মানে সাৱধানী আৰু অবিডিয়েণ্ট মানে বাধ্য। যে ইট ইজ দ্য ষ্টৰী অফ এ চিনচিয়াৰ এণ্ড অবিডিয়েণ্ট বয়। হেন্স ৱাজ হিজ নেম। যে কি কৈছে হেন্স আছিল তেওঁৰ নাম। অৰ্থাৎ তাৰ নাম কি আছিল যে সাৱধানী আৰু বাধ্য ল'ৰাজনৰ নাম কি আছিল হেন্স। হেন্স লিভড ইন দ্য চিটি অফ হাৰ্লিম ইন নেদাৰলেণ্ড। কি কৈছে ইয়াত হেন্স লিভড ইন দ্য চিটি অফ হাৰ্লেম ইন নেদাৰলেণ্ডছ। অৰ্থাৎ হেন্স নেদাৰলেণ্ডৰ হাৰ্লেম চহৰত বাস কৰিছিল। তেওঁ বাস কৰা চহৰখনৰ নাম কি আছিল হাৰ্লেম। আমাৰ নেক্সট পেৰাত আছে যে নেদাৰলেণ্ডছ মিনছ ল' কাউণ্ট্ৰিজ। অৰ্থাৎ নেদাৰলেণ্ড মানে নিম্ন দেশ। দি গ্ৰাউণ্ড দেয়াৰ ইজ লৱাৰ দেন দি লেভেল অফ দ্য চি। যে কি কৈছে যে ইয়াৰ ভূমি সমুদ্ৰ পৃষ্ঠৰ পৰা তলত আছিল। যে দি গ্ৰাউণ্ড মানে ভূমি দেয়াৰ ইজ লৱাৰ দেন দ্য লেভেল অফ দ্য চি। যে ইয়াৰ ভূমিখন কি আছিল সমুদ্ৰ পৃষ্ঠৰ পৰা তলত আছিল। Therefore, people have to build dikes all around the country to prevent sea water from rushing in. অৰ্থাৎ ইয়াত কৈছে যে মানুহে সাগৰৰ পানী বৈ অহা বাধা দিবলৈ কি কৰিছিল দেশখনৰ চাৰিওফালে মথাউৰি বান্ধিব লাগিছিল। এতিয়া নেক্সটত আছে হেন্স ৱাজ ভেৰি অনেষ্ট। যে হেন্স কি আছিল বৰ সৎ। অনেষ্ট মানে কি সৎ। তোমালোকে ক'ত বুজি নোপোৱা মোক কমেণ্টত জনাবা আৰু যদি ইয়াত কোনোটা ৱাৰ্ডৰ তোমালোকৰ মিনিং লাগে সেইটো তোমালোকে মোক কমেণ্ট কৰি জনাব পাৰা আৰু যদি বুজি পাই আছা তেনেহ'লে এটা লাইক কৰি দিবা। তাৰপিছত আছে যে হি ৱাজ ভেৰি অবিডিয়েণ্ট। যে তেওঁ আছিল কি বৰ বাধ্য। অবিডিয়েণ্ট মানে বাধ্য। হিজ পেৰেণ্টছ ৱেৰ অলছ' ভেৰি কাইণ্ড হাৰ্টেড এণ্ড ডিউটিফুল। যে তেওঁৰ পিতৃ মাতৃও আছিল দয়ালু অন্তৰ আৰু কৰ্তব্যপৰায়ণ। ডিউটিফুল মানে কৰ্তব্যপৰায়ণ আৰু কাইণ্ড হাৰ্টেড মানে দয়ালু অন্তৰৰ। হেন্স ফাদাৰ হেড দ্য ডিউটি অফ taking care of the dikes that kept the sea water from rushing into Harlem and washing it away. যে কি কৈছে যে হেন্সৰ দেউতাকে সেই মথাউৰিবোৰৰ যত্নৰ দায়িত্বত কি কৰিছিল নিয়োজিত আছিল। যি মথাউৰিবোৰে হাৰ্লেম নগৰখনক কি কৰিছিল সাগৰৰ পানী সোমাই অহাৰ পৰা আৰু ইয়াক উঠাই লোৱাৰ পৰা ৰক্ষা কৰিছিল। যে হেন্স ফাদাৰ হেড দ্য ডিউটি অফ টেকিং কেয়াৰ দ্য ডাইকেছ that kept the sea water from rushing into কি হাৰ্লেম and washing it away. যে হেন্সৰ দেউতাকে কি কৰিছিল সেই মথাউৰিবোৰৰ যত্নৰ দায়িত্বত নিয়োজিত আছিল আৰু যি কি কৰিছিল মথাউৰিবোৰে হাৰ্লেম নগৰখনক সাগৰৰ পানী সোমাই অহাৰ পৰা ইয়াক কি কৰিছিল আৰু উঠাই লোৱাৰ পৰা হেন্সৰ দেউতাকে কি কৰিছিল ৰক্ষা কৰিছিল।
নেক্সট পেজ আছে ওৱান ডে হেন্স ফাদাৰ হেড টু গ' অন এ ট্ৰিপ এব্ৰড যে কি কৰিছিল এদিনাখন হেন্সৰ দেউতাকে বিদেশ ভ্ৰমণলৈ যাব লগা হৈছিল যে ওৱান ডে হেন্স ফাদাৰ হেড টু গ' অন এ ট্ৰিপ এব্ৰড মানে বিদেশ ভ্ৰমণলৈ কি কৰা হৈছিল যাব লগা হৈছিল দেয়াৰ ফৰ সে দেয়াৰ উড বি নন টু টেক কেয়াৰ of the diocese for a period of 1 or 2 days সে এদিন বা দুদিনৰ কাৰণে কি আছিল মথাউৰিৰ ওপৰত যত্ন লোৱাৰ বাবে কোনো না আছিল যিহেতু তেওঁৰ দেউতাকে বিদেশ ভ্ৰমণ লৈ গৈছিল সেইকাৰণে এদিন বা দুদিনৰ কাৰণে কি আছিল মথাউৰিখন যত্ন লোৱাৰ বাবে কোনো না আছিল যে নন মানে কোনো নথকা আমাৰ নেক্সট পেজ আছে যে I am going to bake some bread into a few cakes said Hans যে মাদাৰ কি কৈছিল যে মই কিছু ৰুটি আৰু বিস্কুট সেকি আছিল হেন্সৰ মাকে কৈছিল যে I am going to bake some bread and a few cakes said Hans mother যে হেন্সৰ মাকে কি কৈছিল যে মই কিছু ৰুটি আৰু বিস্কুট সেকি আছো Hans why don't you take some to old Mr. Johnson this afternoon যে কি কৈছে হেন্স তুমি ইয়াৰ কিছু ৰুটি বুঢ়া জনসন মহাশয়লৈ আজি সন্ধিয়া লৈ যাবানে তেওঁ কি কৰিছিল হেন্সৰ মাকে হেন্সক প্ৰশ্ন কৰিছিল যে হেন্স তুমি কিছু ৰুটি বুঢ়া জনসন মহাশয়লৈ আজি সন্ধিয়া লৈ যাব পাৰিবানে যে হেন্স why don't you take some to old Mr. Johnson this afternoon তাৰপিছত কৈছে যে I think he will be very glad যে কি কৈছে যে মই ভাবো তেওঁ বৰ আনন্দিত হ'ব যে এইটো কোনে কৈ আছে তেওঁৰ মাকে কৈ আছে Hence happily agreed Mr. Johnson was an elderly man who had a little problem with his eyesight যে কি কৈছে হেন্সে আনন্দৰে মান্তি হল মহাশয় জেনসেন আছিল কি এজন বয়সীয়াল মানুহ যিজনে চকুৰ দৃষ্টি শক্তিৰ সমস্যাত ভুগি আছিল যে হেন্স হ্যাপিলি এগ্ৰিড যে হেন্সে আনন্দৰে মান্তি হৈছিল যে মিস্টাৰ জনসন ওয়াজ এন ইল্ডাৰলি ম্যান মানে বয়সীয়াল মানুহ হু হ্যাড এ লিটিল প্ৰবলেম উইথ হিজ আইসাইট যে যিজনে চকুৰ দৃষ্টি শক্তিৰ সমস্যাত ভুগি আছিল দেয়াৰ ওয়াজ নন অফ হিজ ওন টু লুক আফটাৰ হিম যে তেওঁৰ যত্ন লোৱাৰ বাবে তেওঁৰ আপন বুলিবলৈ কোনো না আছিল যে দেয়াৰ ওয়াজ নন মানে কোনো না আছিল অফ হিজ ওন মানে আপন বুলিবলৈ টু লুক আফটাৰ হিম যে তেওঁক আপন বুলিবলৈ তেওঁৰ যত্ন লোৱাৰ কাৰণে আপন বুলিবলৈ কোনো না আছিল হি লিভড এলন ইন দ্য সিটি যে তেওঁ নগৰখনত অকলশৰে বাস কৰিছিল অফ কোৰ্স যে অৱশ্যে যে হি হ্যাড এ পেট ডগ নেমড আলফন্স যে তেওঁৰ আলফন্স নামেৰ এটা পোহনীয়া কুকুৰ আছিল যে তেওঁৰ কোনো না আছিল কিন্তু তেওঁৰ লগত এটা পোহনীয়া কুকুৰ আছিল নাম আছিল আলফন্স নেক্সটত আছে যে হেন্স মাদাৰ ওয়াজ এ কাইণ্ড লেডি যে হেন্সৰ মাকজনী আছিল এজনী দয়ালু মহিলা she often helped Johnson with his household chores যে কি কৰিছিল তাই মাজে মাজে জনসনক ঘৰুৱা কামত সহায় কৰিছিল যে হেন্স মাদাৰ ওয়াজ এ কাইণ্ড লেডি যিহেতু তেওঁৰ মাক এজন দয়ালু মহিলা আছিল she often helped তেওঁক সহায় কৰিছিল জনসনক with his household মানে ঘৰৰ chores মানে ঘৰুৱা যিবোৰ কাম থাকে সেইবোৰত সহায় কৰিছিল আবার নেক্সট আছে ইন দ্য আফটারনুন মানে ভাটিবেলা হেন্স মাদার পেকড এ বাস্কেট অফ কেক এণ্ড ভিডিঅ'খন অলপ দীঘলীয়া হ'ব পাৰে তোমালোকে ভিডিঅ'খনৰ লগতে থাকিবা যে ব্ৰেড ফৰ মিষ্টাৰ জনসন যে ভাটিবেলা হেন্সৰ মাকে কি কৰিছিল জনসনৰ বাবে বিস্কুট আৰু ৰুটিৰ এটা পাচি পেক কৰিলে
যে ইয়াত কি কৈছে যে ইন দ্য আফটাৰনুন হেন্স মাদাৰ পেক্ট কৰিলে এ বাস্কেট অফ কেক, যে এ বাস্কেট কেক আৰু ব্ৰেড ফৰ মিষ্টাৰ জনছন। মিষ্টাৰ জনছনৰ কাৰণে কি কৰিছিল, বিস্কুট আৰু ৰুটিৰ এটা পাচি কি কৰিছিল, পেক কৰিছিল। হেন্স টেক ইট এণ্ড কাম বিফৰ ডিনাৰ, যে হেন্স এইটো লোৱা আৰু নৈশ আহাৰৰ আগতে উভতি আহিবা, অৰ্থাৎ ডিনাৰৰ আগতে তেওঁক উভতি আহিবলৈ কৈছে। এইটো দি তেওঁক পেকটো দি কি কৈছিল যে তুমি ডিনাৰৰ আগতে আহিবা। উই উইল হেভ আৱাৰ মিল এট 6 o'clock, যে আমি আমাৰ আহাৰ 6 বজাত গ্ৰহণ কৰিম। যে উই উইল হেভ আৱাৰ মিল এট 6 o'clock, যে তেওঁলোকে কেই বজাত আহাৰ গ্ৰহণ কৰিব, 6 বজাত। হেন্স মাদাৰ ছেইড এজ দ্য গেভ হেন্স দি বাস্কেট, যে হেন্সৰ মাকে পাচিটো হেন্সক দিয়াৰ সময়ত কথাখিনি কৈছিল। কেতিয়া কৈছিল, যেতিয়া তেওঁক পেকটো দিছিলে, দিয়াৰ আগতে কৈছিল যে তুমি ডিনাৰৰ আগতে উভতি আহিবা, আমি একেলগে 6 বজাত কি কৰিম, আমাৰ আহাৰ গ্ৰহণ কৰিম। অ'কে মম, আই ৱন্ট বি লেট, হেন্স গট ৰেডি, যে তাৰপিছত কি ক'লে যে অ'কে মম আই ৱন্ট বি লেট, যে বাৰু মা মই মোৰ পলম নহ'ব, আই ৱন্ট টু বি লেট। হেন্স গট ৰেডি, আৰু হেন্সে সাজু হৈছিল। এতিয়া নেক্সট পেজত আছে যে ইট ৱাজ এ লং ৱাক টু মিষ্টাৰ জনছনছ হাউচ, যে কি কৈছিল যে জনছনৰ ঘৰলৈ বহু দূৰ খোজকাঢ়ি যাব লাগে। যে ইট ৱাজ এ লং ৱাক টু মিষ্টাৰ জনছনছ হাউচ, যে জনছনৰ ঘৰত যাবৰ কাৰণে কি আছিল, বহু দূৰ খোজকাঢ়ি যাব লাগিছিল। হি লিভড এট দ্য এজ অফ দ্য চিটি, যে তেওঁ নগৰখনৰ দাঁতিত বাস কৰিছিল। দি হাউচ ৱাজ ক্ল'জ টু দ্য ডাইকেছ, যে ঘৰখন মথাউৰিৰ ওচৰতে আছিল। ক্ল'জ মানে ওচৰত, যে দি হাউচ ৱাজ ক্ল'জ টু দ্য ডাইকেছ, যে ডাইকেছৰ ওচৰতে ঘৰখন আছিল। মোৰ দেন ডেট ইট ৱাজ এ ৰেইনী ছিজন, যে ইয়াৰ উপৰি এইটো কি আছিল, বৰ্ষাৰ ঋতু আছিল। ৰেইনী ছিজন মানে বৰ্ষা ঋতু। ইট প'ৰ্ট এনাফ ইচ ডে এণ্ড নাইট, যে প্ৰতিদিন আৰু ৰাতি ধাৰাসাৰে বৰষুণ হৈছিল। যিহেতু ৰেইনী ছিজন আছিল, সেইকাৰণে প্ৰতিদিনে কি আছিল, ধাৰাসাৰে ৰাতি কৰি বৰষুণ হৈ আছিল, দিনে ৰাতিয়ে বৰষুণ হৈ আছিল। এতিয়া নেক্সট পেজ আছে হোৱেল দ্য উইণ্ড টাৰ্ণ্ড দ্য ওয়াইণ্ড মিলছ দি ৰেইন ৱাটাৰ্ড দ্য টিউলিপছ দি swollen dikes kept filling. Hence came out of his house and started his journey. যে while the wind turned the wild mills, যে যেতিয়া বতাহে বায়ু মিলটো ঘূৰাইছিল, ওয়াইণ্ড মিলছ মানে বায়ু মিল, দি ৰেইন ৱাটাৰ দ্য টিউলিপছ, যে বৰষুণে টিউলিৰ ফুল গছবোৰ কি কৰিছিল, প্লাবিত কৰিছিল। দি solen dikes kept filling, যে ওখ মথাউৰিবোৰ পানীৰে পৰিপূৰ্ণ কৰিছিল। হেন্স কেম আউট অফ হিজ হাউচ এণ্ড ষ্টাৰ্টেড হিজ জাৰ্ণি, যে হেন্সে তেওঁৰ ঘৰৰ পৰা ওলাই আহিছিল আৰু তেওঁৰ যাত্ৰা আৰম্ভ কৰিছিল। হেন্স কেম আউট অফ হিজ হাউচ এণ্ড ষ্টাৰ্টেড হিজ জাৰ্ণি, যে হেন্সে তেওঁৰ ঘৰৰ পৰা ওলাই আহিছিল আৰু তেওঁৰ যাত্ৰা আৰম্ভ কৰিছিল। নেক্সট আছে যে ইট ৰেইনড হেভিলি এণ্ড দ্য piercing cold wind stung হেন্স চিক্স, যে ধাৰাসাৰে বৰষুণ পৰি আছিল আৰু তীব্ৰ ঠাণ্ডা বতাহত হেন্সৰ গাল দুখন বিষাইছিল। Yet Hans did not stop, যে তথাপি হেন্সে থমকি ৰোৱা নাছিল। He continued to walk, keeping his head down, hunching his shoulders and pulling his coat tight about him.
যে তেওঁৰ মূৰটো তলমুৱা কৰি কাণ্ড দুখন সন্মুখৰ পিনে হাউলি আৰু কট চলাটো টানি ধৰি কি কৰিছিল খট চলাই গৈছিল যে হি কণ্টিনিউ টু ৱাক তেওঁ কি কৰিছিল যে হি কণ্টিনিউ টু ৱাক কিপিং হিজ হেড ডাউন হানচিং হিজ শ্বল্ডাৰ্ছ এণ্ড পুলিং হিজ কট টাইট এবাউট হিম যে তেওঁ কি কৰিছিল যে তেওঁৰ মূৰটো তলমুৱা কৰিছিল আৰু কাণ্ড দুখন সন্মুখৰ পিনে হাউলি আৰু যিটো তাৰ চলা আছিল টানি ধৰি খোজকাঢ়ি আছিল হু উইল টেক কেয়াৰ অফ দ্য ডাইকেছ ইফ ছামথিং গ'জ ৰং যে যদি কিবা বিজুতি ঘটে কোনে মথাউৰিবোৰৰ যত্ন ল'ব যে হু উইল যিহেতু তাৰ দেউতাকে বিদেশলৈ ভ্ৰমণত গৈছে সেইকাৰণে তেওঁৰ মনলৈ এটা কোৱেশ্যন আহিছে যে হু উইল টেক কেয়াৰ অফ দ্য ডাইকেছ ইফ ছামথিং গ'জ ৰং যে যদি কিবা বিজুতি ঘটে কোনে মথাউৰিবোৰৰ যত্ন ল'ব যে থট হেন্স যে হেন্সে ভাবিছিল নেক্সট আছে যে আফটাৰ চাম টাইমছ কিছু সময়ৰ পিছত হেন্স ৰিচড জনচেন্স হাউচ যে হেন্সে কি কৰিছিল জনচনৰ ঘৰ পাইছিলগৈ মিষ্টাৰ জনচন ৱাজ ডিলাইটেড যে মহাশয় জনচন আনন্দিত হৈছিল যে মিষ্টাৰ জনচনে কি হৈছিল আনন্দিত হৈছিল সিট ডাউন মাই বয় জনচন সেট যে বহা জনচনে কি কৈছিল যে বহা যে সিট ডাউন মাই বয় যে মোৰ ল'ৰা ইয়াত বহা দেন দে বিগান টু টক ইয়াৰ পিছত সিহঁত কথা পাতিবলৈ আৰম্ভ কৰিলে দেন দে মানে সিহঁত বিগান টু টক মানে কথা পাতিবলৈ আৰম্ভ কৰিলে মিষ্টাৰ জনচন লাভ টেলিং ষ্টৰিজ জনচনে সাধু ক'বলৈ ভাল পাইছিল যে জনচনে কি ভাল পাইছিল সাধু ক'বলৈ হেন্স অলছ' লাভ টু লিচেন টু হিম যে হেন্সো সেইবোৰ শুনি ভাল পাইছিল দে শ্বেয়াৰ্ড কেক এণ্ড ব্ৰেড টু যে সিহঁতে বিস্কুট আৰু ৰুটিও ভগাই খালে শ্বেয়াৰ্ড মানে ভগাই খোৱা ভগাই লোৱা মিনিটছ টাৰ্ণড ইনটু আৱাৰ্ছ যে মিনিটবোৰ ঘণ্টালৈ পৰিণত হ'ল ছাডেনলি হেন্স ৰিমেম্বাৰ্ড দ্য টাইম যে হঠাতে সময়ৰ কথা হেন্সৰ মনত পৰিল যিহেতু তাৰ মাকে তাক যাবলৈ কৈছিল আমাৰ নেক্সট আছে আংকেল ইটছ টাইম টু লিভ যে খুৰা এয়া এৰাৰ সময় হৈছে অৰ্থাৎ তাক যাবলৈ গৈছে এইটো তাৰ মনত পৰিছে মাদাৰ উইল বি ৱেইটিং ফৰ মি যে মাকে মোৰ কাৰণে অপেক্ষা কৰি থাকিব ছেইড হেন্স যে হেন্সে ক'লে এণ্ড কুইকলি বিগান দ্য লং ৱাক হোম আৰু হেন্সে ক'লে আৰু ততাতৈয়াকৈ বহু দূৰত থকা ঘৰলৈ বুলি খোজ ল'লে যে সেইটো কৈ তেওঁ খোজ ল'লে দি ৰেইন হেড নট লেট আপ বৰষুণ গতি হেৰাৰ হোৱা নাছিল বৰষুণ একেধাৰে পৰি আছিল দি ষ্ট্ৰীট লেফ্ট এমটি যে ৰাস্তাটো জনশূন্য হৈ আছিল তাৰপিছত কৈছে যে এভৰি ওৱান হেড গান হোম টেকিং শ্বেল্টাৰ ফ্ৰম দ্য কল্ড ৰেইন যে ঠাণ্ডা বৰষুণৰ পৰা হাত সাৰিবলৈ প্ৰত্যেকেই ঘৰলৈ গৈছিল যে এভৰি ওৱান হেড গন হোম সকলোৱে ঘৰলৈ গৈছিল টেকিং শ্বেল্টাৰ ফ্ৰম দ্য কল্ড ৰেইন যিহেতু বৰষুণ হৈ আছিল তাৰ ঠাণ্ডাৰ কাৰণে হাত সাৰিবলৈ তেওঁ সকলোৱে কি গৈছিল ঘৰলৈ গৈছিল হেন্স অলছ' হাৰিড হোম যে হেন্সে সোনকালে ঘৰলৈ খোজকাঢ়ি গৈ থাকিল যে suddenly while passing one of the many dikes Hans noticed something wrong with the dike যে কি কৈছিল হঠাতে বহুতো মথাউৰিৰ এটা পাৰ হৈ থাকোঁতে হেন্সে লক্ষ্য কৰিলে যে মথাউৰি এটাৰ কিবা বিজুতি ঘটিছে যে হেন নটিছড ছামথিং ৰং যে তেওঁ নটিছ কৰিলে
যে suddenly কি while passing one of the many dikes hence noticed something wrong with the dike যে তেওঁ কি দেখিলে হঠাতে বহুত মথাউৰিৰ এটা পাৰ হৈ থাকতে কি দেখিলে লক্ষ্য কৰিলে যে মথাউৰিটাৰ কিবা বিজতি ঘটিছে he crept closer to the dike to see the matter যেতিয়া ঘটনাটো চাবলৈ মথাউৰিৰ ওচৰলৈ কি কৰিলে সাৱধানে আগবাঢ়ি গলে there in the middle of the high stone wall in between the stone blocks was created a small hole যে কি দেখিলে যে তাত অখহিলৰ দেৱালত শিলাখণ্ডবোৰৰ মাজত এটা কি দেখা পালে সৰু বিন্দা দেখা পালে বা সৰুটা বিন্দা হৈছে from the hole sipped at thin trickle of water যে বিন্দাৰ পৰা পানীৰ সৰু টোপাল বৈ আছে যেহেতু এটা বিন্দা হৈছে সেই বিন্দা দি কি হৈ আছিল সৰু পানীৰ সৰু টোপাল বৈ আছিল from the hence knew that the water building up behind the great wall would push at the tiny hole until it became bigger যে হেন্সে জানিছিল কি যে ডাঙৰ দেৱালৰ পিছপিনে জমা হৈ থকা পানীয়ে কি কৰিব বিন্দাটো ডাঙৰ নহোৱালৈকে হেঁচি থাকিব at any moment it would let the water rush through washing away the town যে কি কৈছে যিকোনো সময়ত হেতু পানী ইয়াৰ মাজেৰে সোমাবলৈ দি নগৰখন ভহাই নিব নেক্সট কৈছে হে হেল্প হেন্স শাউটেড যে সহায়ৰ কাৰণে তেওঁ চিঞৰিবলৈ ধৰিছিল যে হেন্স শাউটেড মানে চিঞৰি থকা যে হে হেল্প যে সহায় কৈ তেওঁ চিঞৰিবলৈ ধৰিছিল হে দি ডাইক ইজ গোয়িং টু বাৰ্ষ্ট বাট নবডি হেয়াৰ্ড হিম যে কি দেখিলে যে হে মথাউৰিটো ফুটি যাব কিন্তু কোনেও তেওঁৰ চিঞৰ নুশুনিলে যিহেতু তেওঁ চিঞৰি আছিল তথাপিও তেওঁৰ চিঞৰ কোনেও শুনা নাছিল দি ৰেইন এণ্ড ৱাইণ্ড ড্ৰণ্ড আউট হিজ চাউণ্ড যে বৰষুণ আৰু বতাহে তেওঁৰ চিঞৰ তল পেলাইছিল যিহেতু বৰষুণ হৈ আছিল লগতে বতাহো হৈ আছিল তেওঁ যে চিঞৰি আছিল এই চিঞৰিটোক তল পেলাই আছিল কাৰণ সাউণ্ডটো বেছি দূৰলৈকে যোৱা নাছিল হেন্স বিকাম এট এ লছ হেন্স কিহত পৰিছিল বিবুদ্ধিত পৰি গৈছিল হি ৰিয়েলাইজ ডেট যে হি হিমছেল্ফ হেড টু ডু ছামথিং কুইকলি তেওঁ অনুভৱ কৰিছিল যে তেওঁ নিজেই ততাতৈয়াকৈ কিবা এটা কৰিব লাগিব হি পাষ্ট হিজ ফাষ্ট ইন দ্য হল তেওঁৰ হাতৰ মুঠিটো কি কৰিছিল বিন্ধাৰত সুমুৱাই দিছিল হি পাষ্ট হিজ ফিষ্ট ইন দ্য হল দি ৱাটাৰ ষ্টপ ট্ৰিকলিং পানী বৈ অহাটো বন্ধ হৈছিল যিহেতু তেওঁ মুঠিটো সুমুৱাই দিছিল তেওঁ হাতৰ মুঠিটো কি কৰিছিল সুমুৱাই দিছিল সেইকাৰণে কি হৈছিল পানী অহাটো বন্ধ হৈছিল দি ৰেইন হেড বিন পেটিং যে সজেৰে কি কৰিছিল বৰষুণ পৰি আছিল দি কোল্ড ৱাইণ্ড অলছ' কণ্টিনিউড টু চুইল যে ঠাণ্ডা বতাহৰ ঘূৰ্ণী বতাহৰ ৰূপ লৈ আছিল ষ্টিল হেন্স ৱাজ ডুইং হিজ জব যে তেতিয়াও হেন্সে তেওঁৰ কামটো কৰি আছিল হি ৱাজ এৱাৰ অফ দ্য কনচিকুৱেঞ্চ যে তেওঁ ইয়াৰ পৰিণামৰ বিষয়ে সচেতন আছিল এট এনি কষ্ট হি কুড নট লেট দ্য ৱাটাৰ ব্ৰেক থ্ৰু দ্য ৱাল যে কোনো উপায়ে তেওঁ দেৱালৰ মাজেদি পানী পাৰ হ'বলৈ দিব নোৱাৰিছিল তোমালোকে ভিডিঅ'খনৰ লগতে থাকিবা ভিডিঅ'খন অলপ দীঘলীয়া হ'ব কাৰণ পাৰ্টটো ডাঙৰ তোমালোকে স্কিপ নকৰি ভিডিঅ'খন চাই থাকা আৰু যদি বুজি পোৱাত কিবা অসুবিধা হয় তোমালোকে মোক কমেণ্টত জনাবা এতিয়া নেক্সট আছে দেন কোৱাইট ইনচিডেণ্টলি মিষ্টাৰ জনছেন
happened to appear there যে সম্পূৰ্ণ আকস্মিকভাৱে জনসনে তাত উপস্থিত হৈছিল Actually Johnson had come out to walk Alphonse যে আসলতে তেওঁ কি কৰিছিল কুকুৰক খস কৰাবলৈ বাহিৰলৈ ওলাইছিল তেওঁৰ কুকুৰটো যে আছে আলফন্স নামৰ কুকুৰটো তাক খস কৰাৰ কাৰণে বাহিৰলৈ ওলাইছিল Hey Hans what are you doing here carried Johnson যে হেই হ্যান্স তুমি ইয়াত কি কৰি আছা জনসনে চিঞৰিলে হেইটো দেখা পাই জনসনে চিঞৰি উঠিল Oh God here you are uncle there is a leak in the dike Hans cried যে কি কৰিলে যে হে ঈশ্বৰ here you are যে ইয়াত আপুনি খুৰা মথাউৰিত এটা ছিদ্ৰ হৈছে হ্যান্সে কৈ চিঞৰিছিল যে Oh God here are you uncle যে there is a leak in the dike Hans cried যে হ্যান্সে চিঞৰি কি কৰিলে হে কি ক'লে যে হে ঈশ্বৰ আপুনি ইয়াত খুৰা মথাউৰিত এটা ছিদ্ৰ হৈছে প্লিজ বি হাৰি যে অনুগ্ৰহ কৰি সোনকালে কৰক Mr. Johnson immediately called in a group of people and began working যে জনসনে তৎক্ষণাত কি কৰিলে এদল মানুহ মাতি আনিলে আৰু কামটো কৰিবলৈ ধৰিলে Soon they were able to repair the dike যে সোনকালে হিয়তে মথাউৰিটো মেৰামতি কৰিবলৈ সমৰ্থ হৈছিল তাৰপিছত ক'লে মিস্টাৰ মাই বয় said Mr. Johnson you are the hero of Harlem যে কি কৈছে যে তক কৈছে মহাশয় জনসনে তাক ক'লে কি ক'লে তুমি হৈছা হাৰ্লেমৰ বীৰ যে he added I will take you home and then tell everyone whatever you have done to save the city যে তেওঁ আৰু কি ক'লে যে মই তোমাক ঘৰলৈ লৈ যাম আৰু তুমি নগৰখনক বচাবলৈ যি কৰিছে হেয়া সকলোকে কম আৰু এই পাঠখন লিখিছে মেৰী মেপছ ডছ এখন তোমালোকে এইখন পঢ়ি চাবা খুব এটা সুন্দৰ পাঠ লিখিছে তোমালোকক পাঠখন শুনি কেনে লাগিল তোমালোকে মোক কমেন্টত জনাবা আৰু যদি তোমালোকৰ সন্মুখত তেনেকুৱা ধৰণৰ কিবা সিচুৱেশন তোমালোকৰ নজৰত পৰে মই নকওঁ যে তেনেকুৱা ধৰণৰ কিবা ডাঙৰ কিবা সমস্যাত তোমালোকে থিয় হোৱা তোমালোকে যেহেতু হৰু যদি তোমালোকত হৰু হুৰা কিবা তেনেকুৱা সমস্যা তোমালোকে বাটত দেখা পোৱা বা আশেপাশে দেখা পোৱা তোমালোকে হেতু কৰিবলৈ চেষ্টা কৰিবা আৰু যদি পাঠখন শুনি তোমালোকক ভাল লাগিছে এটা লাইক কৰি দিবা আৰু বন্ধু বান্ধৱী লৈও শেয়াৰ কৰি দিবা আৰু মোৰ ভিডিঅ'বোৰ চাই যদি তোমালোকক ভাল লাগে তাৰ কাৰণে তোমালোকে লাইক কৰি দিবা আৰু যদি তোমালোকে কোনোবাই প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাই আছা চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা লগতে বেল আইকনত ক্লিক কৰি অল নোটিফিকেশন সিলেক্ট কৰি ৰাখিবা যাতে মই যেতিয়াই নতুন ভিডিঅ'বোৰ আপলোড কৰো সেইবোৰ নোটিফিকেশন তোমালোকে সময়মতে পাই যোৱা যিয়ে নহওক তোমালোকে মোৰ ভিডিঅ'খন শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ জনাইছো থ্যাঙ্কস ফৰ ওয়াচিং